নমস্কাৰ মই জিতুল শৰ্মাই লিউচেন্ট আইএছৰ মজিয়াৰ পৰা আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅ'লৈ আজি আমি পঢ়িম ক্লাইমেট অফ ইণ্ডিয়া তো ইণ্ডিয়ান ক্লাইমেট কি ইণ্ডিয়ান ক্লাইমেট ইজ টিপিক্যালি ট্ৰপিক্যাল মনসুন টাইপ অফ ক্লাইমেট ডিউ টু ইটস পিকুলিয়াৰ পজিশন ইণ্ডিয়াৰ পজিশন যেনেকৈ আছে ইণ্ডিয়াৰ পজিশন হিচাপে কি হৈছে ইণ্ডিয়াৰ মনসুন টাইপ অফ ক্লাইমেট ইণ্ডিয়াই এনজয় কৰে বাট কি হৈছে যে ইয়াতে আমি দেখা পাওঁ ইণ্ডিয়াত কি হৈছে ৱেট আৰু ড্ৰাই কণ্ডিশ্যনছ থাকে ৱেট আৰু ড্ৰাই কণ্ডিশ্যন থাকে বাট কিছুমান ঠাই এনেকুৱা আছে য'ত বহুত বেছি ড্ৰাই কণ্ডিশ্যনো পোৱা যায় লোকেল ভেৰিয়েশ্যনছ আছে বাট অভাৰঅল আমি কি ক'ম ট্ৰপিকেল মনচুন টাইপ অফ ক্লাইমেট ইণ্ডিয়াত প্ৰিভেইল কৰে তো MCQ যদি আহে হোৱাট কাইণ্ড অফ ক্লাইমেটিক কণ্ডিশ্যন প্ৰিভেইল ইন ইণ্ডিয়া বা ইণ্ডিয়াত কেনেধৰণৰ ক্লাইমেটিক কণ্ডিশ্যন পোৱা যায় তাৰ উত্তৰ হ'ব মনচুন টাইপ অফ ক্লাইমেট বা ট্ৰপিকেল মনচুন টাইপ অফ ক্লাইমেট ঠিকে আছে তো কিছু ফেক্টৰছ আছে যিবোৰ ফেক্টৰে কি কৰে যিবোৰ ফেক্টৰে ইণ্ডিয়াৰ ক্লাইমেটক ডিটাৰমাইন কৰে যে ইণ্ডিয়াৰ ক্লাইমেটটো কিয় ট্ৰপিকেল মনসুন টাইপ অফ ক্লাইমেট হ'ল এই ফেক্টৰছবোৰে ডিটাৰমাইন কৰে চ' দেয়াৰ আৰ ফেক্টৰছ দ্যাট ডিটাৰমাইনিং দ্য ক্লাইমেট অফ ইণ্ডিয়া ফাৰ্ষ্ট ওৱান ইজ লেটিটিউড লেটিটিউড লেটিটিউডটো মই ডিছকাছ কৰি দিম ইয়াতে লিখা আছে কিন্তু মই এই ডায়েগ্ৰামটোত ডিছকাছ কৰিছো ঠিক আছে এই ডায়েগ্ৰামটোত চালে আপোনালোকে গোটেইখিনি বুজি পাব তো এয়া হৈছে ট্ৰপিক অফ কেঞ্চাৰ এনেকুৱা কোনো ফালেদি যাব ইকুৱেটৰ ঠিক আছে তো আমি এটা বস্তু গম পাওঁ যে সূৰ্য ইকুৱেটৰৰ পৰা ট্ৰপিক অফ কেঞ্চাৰ আৰু ট্ৰপিক অফ কেপ্ৰিকন এইখিনিৰ ওপৰতে ডাইৰেক্টলি ইনচিডেণ্ট হৈ থাকে ঠিক আছে তো গতিকে কি হ'ব যে এই ৰিজনখিনিত ইকুৱেটৰেল টাইপ অফ কণ্ডিশ্যন পাব এইখিনি ৰিজনতো ইকুৱেটৰেল টাইপ অফ কণ্ডিশ্যন পাব বহুত বেছি গৰম হ'ব ঠিক আছে কিন্তু আমি যদি ওপৰৰ ফালে যাওঁ তেতিয়াহ'লে কি আমি দেখিম যে টেম্পাৰেচাৰ ভেৰিয়েশ্যন হয় আমি একদম ওপৰৰ ফালে দেখা পাম যে এইফালে কি আছে আমাৰ বৰফেৰে ঢকা পাহাৰো দেখা পোৱা যায় ঠিকে আছে এইবিলাক ৰিজনৰ আমাৰ বৰফেৰে ঢকা পাহাৰো আমি দেখা পাই যাম কিয় লেটিটিউড ডিফাৰেঞ্চ ইন লেটিটিউড ট্ৰপিক অফ কেঞ্চাৰৰ পৰা কিমান ওপৰলৈকে আছে বহুত ওপৰলৈকে আছে হয় নাই গতিকে টেম্পাৰেট কণ্ডিশ্যন ট্ৰপিকেল কণ্ডিশ্যনৰ পৰা টেম্পাৰেট কণ্ডিশ্যনলৈকে গৈ পায় ঠাণ্ডা কণ্ডিশ্যনলৈকে গৈ পায় আৰু আমি যদি ট্ৰপিক অফ কেঞ্চাৰৰ পৰা তলৰ ফালে চাওঁ একদম ইকুৱেটৰৰ ওচৰলৈকে আহি পায় গতিকে এয়া কি কৰে আমাৰ গোটেই ক্লাইমেটিক কণ্ডিশ্যনছটোৰ ভেৰিয়েশ্যন এটা আনি দিয়ে ঠিকে আছে তাৰপিছত আছিল কি হিমালয়ান মাউণ্টেইনে আমাৰ ক্লাইমেটৰ ওপৰত বহুত ডাঙৰ ইম্পেক্ট পেলায় প্ৰথম কি কৰিছে চাওক যদি হিমালয়াৰ অৰিয়েণ্টেশ্যনটো চাওঁ আমি এইখন ইণ্ডিয়া এনেকে আছে ঠিক আছে হিমালয়াৰ অৰিয়েণ্টেশ্যনটো কেনেকুৱা এনেকুৱা হয়নে এনেকুৱা গতিকে ই কি কৰে প্ৰথম কামটো কি কৰে যেতিয়া মনচুন উইণ্ড আহে আমি মনচুন যেতিয়া পঢ়িম আমি চাম যে মনচুন উইণ্ড কেনেকে আহে কি কেনেধৰণে বৰষুণ দিয়ে আমাৰ সেইবোৰ বিষয়ে আমি ডিছকাছ কৰিম কিন্তু হিমালয়াৰ ইম্পেক্টটো ইয়াতে ডিছকাছ কৰিছো যদি মনচুন উইণ্ড আহিলে মনচুন উইণ্ডে কি আনে বৰষুণ আনে তো মনচুন উইণ্ড আহি যেতিয়া ইণ্ডিয়াত সোমাই হিমালয়ে কি কৰে সেই মনচুন উইণ্ডক বান্ধি দিয়ে বাহিৰত ওলাই যাব নিদিয়ে গতিকে কি কৰে সেই মনচুন উইণ্ডখিনি ইণ্ডিয়াৰ ভিতৰতে ঘূৰি ঘূৰি গোটেই ইণ্ডিয়াত কি কৰে বৰষুণ দিয়ে ঠিক আছে তাৰ লগতে কি কৰে ইফালে চাইবেৰিয়ান উইণ্ড যিখিনি আছে ইফালে চাইবেৰিয়া পৰি যায় নহয় ইফালে ওপৰৰ ফালে চাইবেৰিয়া পৰি যাব ৰাছিয়া চাইবেৰিয়া তো এই চাইবেৰিয়াৰ পৰা যিখিনি কোল্ড উইণ্ড আহে কোল্ড উইণ্ডখিনি কি বাধা দিয়ে ইণ্ডিয়াত সোমাব নিদিয়ে নহলে ইণ্ডিয়া বহুত ঠাণ্ডা হৈ গ'লহেঁতেন সেইকাৰণে কি হৈছে চাইবেৰিয়ান উইণ্ডখিনি ইয়াতে সোমাব নোৱাৰে কাৰণে ইণ্ডিয়াত গৰম কণ্ডিশ্যন এটা প্ৰিভেইল কৰে নহলে টিবেটৰ নিচিনা ইণ্ডিয়াও ঠাণ্ডা হৈ গ'লহেঁতেন ঠিকে আছে তো হিমালয়ৰ ইম্পেক্ট এনেধৰণে আমি দেখা পাওঁ আমাৰ ক্লাইমেটৰ ওপৰত তাৰপিছত আমি চাম যে ডিষ্ট্ৰিবিউশ্যন অফ লেণ্ড এণ্ড ৱাটাৰ পানী আৰু মাটিৰ ডিষ্ট্ৰিবিউশ্যন ঠিকে আছে তো কি হৈছে ইণ্ডিয়া যদি আমি চাওঁ তেতিয়াহ'লে কি দেখা পাম ঠিক আছে তো এনেকে গৈ ওপৰৰ ফালে তো এইফালৰ ৰিজনখিনিত কি হ'ব এইখিনিত কি হ'ব যে মেজৰিটি লেণ্ড থাকিব ইফালে লেণ্ড বেছিকে থাকিব আৰু ৱাটাৰ বডিজ কমকে থাকিব ঠিক আছে বাট এই ৰিজনখিনিত কি হ'ব আমি ৱাটাৰ বডিজ পাই যাম বহুত বেছিকে ৱাটাৰ বডিজ পাই যাম ঠিকে আছে তাৰ ফলত কি হয় যে লেণ্ড আৰু ৱাটাৰ বেলেগ বেলেগ ধৰণে হিটেড আপ হয় ঠিকে আছে তো ইয়াতে কি দিছে ইণ্ডিয়া ইজ ফ্লেংক বাই ইণ্ডিয়ান অ'চেন অন থ্ৰী চাইডছত তিনিটা চাইডৰ পৰা ইণ্ডিয়ান অ'চেনে ফ্লেংক কৰিছে অন থ্ৰী ইন দ্য চাউথ এণ্ড girdled by a high and continuous mountain wall in the north ঠিক আছে নৰ্থৰ ফালে আমি পাই গৈছো ঠিক আছে this differential heating of land and sea
creates difference in air pressure zones in different seasons in and around the Indian subcontinent. মানে কি এই যে মাটি আৰু পানীৰ যি প্ৰপৰশ্যন সেইটো ডিফাৰেন্সৰ কাৰণে কি হৈছে বেলেগ বেলেগ সময়ত আমি বেলেগ বেলেগ ধৰণৰ এয়াৰ প্ৰেছাৰ কণ্ডিশ্যন মানে বছৰৰ গোটেই বেলেগ বেলেগ ছিজনত আমি বেলেগ বেলেগ ধৰণৰ এয়াৰ প্ৰেছাৰ কণ্ডিশ্যন আমি পাওঁ আৰু সেই প্ৰিভেইলিং এয়াৰ প্ৰেছাৰে কি কৰে চেঞ্জেছ আনে ডিফাৰেন্সেছ ইন আমাৰ ক্লাইমেটিক কণ্ডিশ্যনছ আনে অ'কে মনচুনৰ পৰা আদি কৰি গোটেইখিনি নৰ্থ ইষ্ট টু টাইপছ অফ মনচুন আমি পাম সাউথ ৱেষ্ট মনচুন নৰ্থ ইষ্ট মনচুন এই যে ডিফাৰেন্স ইন লেণ্ড এণ্ড ৱাটাৰ এৰিয়াত যিখিনি আছে এই দুটা ফেক্টৰে কি কৰিব বহুত ডাঙৰ এটা ইম্পেক্ট পেলাব আমাৰ মনচুনৰ ওপৰতো ঠিক আছে এণ্ড ডিষ্টেঞ্চ ফ্ৰম দ্য চি এটা কথা কি হয় যে সাগৰৰ ওচৰত থাকিলে সাগৰৰ ওচৰত থকা ঠাইবোৰত আমি আগতে পঢ়িছো লেণ্ড ব্ৰিজ চি ব্ৰিজ বুলি পঢ়িছিলো সাগৰৰ ওচৰত থকা ঠাইবোৰত কি হ'ব এটা অপটিমাম এটা টেম্পাৰেচাৰ কণ্ডিশ্যন থাকিব বহুত বেছি হাই বা বহুত বেছি ল' হৈ নাযায় ঠিকে আছে ত' have an equable climate. On the other hand, the seasonal contrast in weather at places in the interior of the country such as Delhi, Kanpur and Amritsar affect the entire sphere of life তাৰ মানে কি কৈছে যে ওচৰত থকাবোৰৰ কাৰণে কি আছে এটা অপটিমাম কণ্ডিশ্যন এটা ক্ৰিয়েট হৈ থাকিব এই সাগৰৰ ওচৰত থকা ঠাইখিনিত কি হ'ব এটা অপটিমাম কণ্ডিশ্যন যে টেম্পাৰেচাৰ ভেৰিয়েশ্যনটো খুব বেছি নহ'ব ঠাণ্ডাৰ সময়ত বা গৰমৰ সময়ত আমি খুব বহুত বেছি টেম্পাৰেচাৰৰ ভেৰিয়েশ্যন দেখা নাপাম কিন্তু এই ৰিজনবোৰত দিল্লীৰ পৰা কানপুৰৰ পৰা অমৃতসৰৰ পৰা এইখিনি ৰিজনত এই ৰিজনবোৰত কি হয় আমি হেভি টেম্পাৰেচাৰ ভেৰিয়েশ্যন দেখা পাম গৰমৰ সময়ত বহুত গৰম হৈ যাব আৰু ঠাণ্ডাৰ সময়ত বহুত ঠাণ্ডা হৈ যাব ঠিকে আছে গতিকে এই যে সাগৰৰ পৰা দূৰত্ব এটা বহুত ডাঙৰ ইম্পেক্ট পেলাই আমাৰ ক্লাইমেটৰ ওপৰত ঠিকে আছে তাৰোপৰি এল্টিটিউড কি হ'ল যে একে লেটিটিউডতে আগ্ৰাও আছে আৰু সেম লেটিটিউডত আমি দাৰ্জিলিঙো পাই যাম সেই লেটিটিউড আমি দাৰ্জিলিঙো পাই যাম গেংটকো পাই যাম ওচৰে পাজৰে গেংটকো পাই যাম ঠিক আছে কিন্তু কি হৈছে একে লেটিটিউডত থকা স্বত্তেও কিন্তু আগ্ৰাত বহুত গৰম পৰে আৰু এই ৰিজনখিনিত বহুত ঠাণ্ডা পৰে ৰিজন কি এল্টিটিউড যে বহুত ওখ ঠাইবোৰ বহুত ওখ গতিকে আগ্ৰাত কি হৈছে আগ্ৰাত আমি কম্পেৰেটিভলি আমি বেছি গৰম পাম ইন কম্পেৰিজন টু দাৰ্জিলিং ঠিক আছে সেইটোৱে কৈছে ৰিলিফ মানে কি এতিয়া বুজাই দিছো যে এখন মাউণ্টেইন আছে অকে তো কি হ'ব এইফালৰ পৰা যদি বতাহ আহি আছে তেতিয়াহ'লে এইটো কি ক'ব উইণ্ডৱাৰ্ড অকে আৰু এইটো চাইডক ক'ব লিৱাৰ্ড চাইড এতিয়া কি হ'ব যেতিয়া বতাহ আহি প্ৰথম খুন্দা মাৰিব এখন পাহাৰত এখন মাউণ্টেইনত তেতিয়া কি হ'ব বতাহ এনেকে ওপৰৰ ফালে উঠি যাব ওপৰৰ ফালে উঠি গ'লে কি হ'ব ক্লাউড ফৰ্মেশ্যন হ'ব আৰু ক্লাউড ফৰ্মেশ্যন হৈ কি হ'ব উইণ্ডৱাৰ্ড চাইডত বৰষুণ হ'ব বাট এই লিৱাৰ্ড চাইডটো শুকান হৈ থাকি যাব ঠিকে আছে তো এই ৰিলিফ ফিচাৰ্ছ যিবিলাক আছে তো উইণ্ডৱাৰ্ড চাইডছ অফ ৱেষ্টাৰ্ণ ঘাটত যোনখিনি ৰিজন আছে আৰু কি বুলি কৈছে এণ্ড আছামৰ যিবিলাক ইয়াতে আছে এনেকে পাহাৰ আছে ইফালে পাহাৰ আছে ঠিক আছে তো আছাম পাহাৰেদি ঘেৰি থৈ দিছে একদম আছামক হয় নে নাই গতিকে এই ৰিজনবোৰত কি হয় ৰেইনফল হয় ৰিচিভছ হাই ৰেইনফল ডিউৰিং জুন ছেপ্টেম্বৰ কিয় কাৰণ সেই যে মইশ্চাৰ লেডেন যিখিনি মনচুন উইণ্ড আহে সেইখিনি কি পাহাৰত খুন্দা খাই খুব বেছিকে বৰষুণ দিয়ে ছেইম কণ্ডিশ্যন আমি চেৰাপুঞ্জী আৰু মৌচিনৰামতো দেখিছো গতিকে সেইটোৱে কি কৰিব আমাৰ ক্লাইমেটিক কণ্ডিশ্যনৰ ওপৰত এটা ইম্পেক্ট পেলাব এই ৰিজনখিনি ৱেষ্টাৰ্ণ ঘাটৰ এইখিনি ৰিজনত বহুত বেছি বৰষুণ হয় গতিকে আমি ইয়াতে কি বিচাৰ পাওঁ আমি ইয়াতে ইভাৰগ্ৰীণ ফৰেষ্ট পাওঁ আমাৰো আছামৰ কিছু সৰু সৰু পেচৰ ইভাৰগ্ৰীণ ফৰেষ্ট আছে লগতে কি হয় বৰষুণ খুব বেছিকে হয় এইখিনি ৰিজনত ঠিক আছে নাও ৱেষ্টাৰ্ণ cyclonic disturbance and tropical cyclones গতিকে ৱেষ্টাৰ্ণ cyclonic disturbance মানে কি the western cyclonic disturbance which enter the Indian subcontinent from the west and northwest during the winter month originate over the Mediterranean Sea ইয়াৰে মই এটা কাহিনী কৈ আছো কি এইটো যে this is western cyclonic disturbance তো কি কৰে ইণ্ডিয়াত মই প্ৰথমতে মেপ এখনৰ ওপৰত দেখুৱাই দিছো আপোনালোকক মেপ আছে নে
ইয়াতে দেখুৱাই দিছো ঠিক আছে তো এই ৱেষ্টাৰ্ণ চাইক্লনিক ডিষ্টাৰবেন্সবোৰ কি বহুত ওপৰেৰে এনেকে গৈ থাকে ঠিক আছে এনেকে গৈ থাকে বাট ইউজুৱেলি কি হয় আমাৰ হিমালয়খন থকাৰ কাৰণে কি হয় গৰমৰ সময়ত যেতিয়া হয় কি হয় হিমালয়খন থকাৰ কাৰণে হিমালয়খন আছে এনেকে তো হিমালয়ৰ নৰ্থেদি যায় নৰ্থেদি ওলাই গুচি যায় কিন্তু যেতিয়া ঠাণ্ডাৰ সময়ত কি হ'ব সূৰ্যটো কিহৰ ওপৰত থাকিব ট্ৰপিক অফ কেপ্ৰিকনৰ ওপৰত থাকিব আমি ক'ত আছো ট্ৰপিক অফ কেঞ্চাৰ গতিকে এইফালে বহুত ঠাণ্ডা পৰি যাব গতিকে সেইখিনি সময়ত এটা কণ্ডিশ্যন আমি কি দেখা পাম যে ৱেষ্টাৰ্ণ ডিষ্টাৰবেন্স এনেকে সোমাই আহিব ভিতৰলৈকে সোমাই আহিব ঠিকে আছে তো ই যেতিয়া সোমাই আহিব মেডিটেৰেনিয়ানৰ পৰা কি লৈ আহিব ই মেডিটেৰেনিয়ান ৰিজনৰ পৰা মইশ্চাৰৰ পৰা আদি কৰি ঠাণ্ডা বতাহ লৈ আহিব এই ঠাণ্ডা বতাহে কি কৰিব আমাৰ ইয়াতে বেলেগ বেলেগ ধৰণৰ ডিষ্টাৰবেন্স কৰিব ৱেষ্টাৰ্ণ চাইক্লনিক ডিষ্টাৰবেন্স হুইচ এণ্টাৰ দ্য ইণ্ডিয়ান ছাবকণ্টিনেণ্ট ফ্ৰম দ্য ৱেষ্ট পশ্চিম ফালৰ পৰা ডিউৰিং দ্য উইণ্টাৰ মান্থ অৰিজিনেট অভাৰ দ্য মেডিটেৰেনিয়ান চি and are brought into India by the westerly jet stream এই দুখালো নহয় এইটো হৈছে westerly jet stream this is a westerly jet stream এই westerly jet stream আমাৰ ওপৰেদি বহুত ওপৰেদি হাই এল্টিটিউডেদি গৈ থাকে আৰু সেই হাই এল্টিটিউডেদি কি কৰে মেডিটেৰেনিয়ান ৰিজনৰ পৰা ইণ্ডিয়ালৈকে বতাহ লৈ গুচি আহে এনেকে সোমাই আহে এটা ষ্ট্ৰীম সোমাই আহে এটা ষ্ট্ৰীম ওপৰফালেদি গুচি যায় আৰু এটা ষ্ট্ৰীম এনেকে সোমাই গুচি আহে হিমালয়ত খুন্দা খাই হিমালয় ফ্লাইং কৰি দিয়ে আৰু ভিতৰ ফালে সোমাই আহে যেতিয়া ভিতৰ ফালে সোমাই আহে আমাৰ ইয়াতে কি কৰে বহুত বেছি ঠাণ্ডা পৰি যায় ঠিকে আছে An increase in the prevailing night temperature generally indicates advance in the arrival of these cyclonic disturbances. বিশেষ বুজিবলগীয়া ইয়াতে নাই কণ্ডিশ্যন এটা কথা কৈছে যে নাইট টেম্পাৰেচাৰ যেতিয়া ইনক্ৰিজ ইন দ্য প্ৰিভেইলিং নাইট টেম্পাৰেচাৰ ৰাতিৰ টেম্পাৰেচাৰ যেতিয়া লাহে লাহে বাঢ়ি গৈ থাকে ইণ্ডিকেটছ দ্য এডভান্স ইন দ্য এৰাইভেল অফ দিছ চাইক্লনিক ডিষ্টাৰবেন্সবোৰ আহি আছে মানে বুলি গম পোৱা যায় ইমান বেছি ইম্পৰ্টেণ্ট নহয় এই গোটেই আমাৰ এইটো ক্লাছত আজিৰ ক্লাছত আমাৰ কাৰণে জানিবলগীয়া ফেক্টৰ কি কি আছিলে যে what are the different factors that determine the climate of India ইয়াতে এইখিনি বস্তু আমাৰ ADRE পইণ্ট অফ ভিউ দি আমি এইখিনিয়ে বুজিবলগীয়া আছিলে আৰু ইয়াৰ এপ্লিকেশ্যন আমি মনচুনতো পাম তাতেও আমি ভালকে বুজি পাম যদি আমি এইখিনি বস্তু বুজি পাওঁ যে what are the factors which are determining the climatic condition of India এবাৰ মই ৰিভাইজ দিয়া দিছো যে কি conditions what are the different factors that are determining the climate of India. First thing is latitude. Already কৈছো যে ইণ্ডিয়াত কি হৈছে ট্ৰপিক অফ কেঞ্চাৰ এইফালেদি গৈছে গতিকে এই ৰিজন খিনি বহুত টেম্পাৰেট বহুত ঠাণ্ডা হৈ যায় ইনকম্পেয়াৰ আৰু ইফালে কি হ'ব ইকুৱেটৰ লাইক কণ্ডিশ্যন এটা দেখা পাম আমি ইয়াতে গৰম হৈ থাকিব এইখিনি ৰিজন এইবোৰ ৰিজন গৰম পাম আমি বহুত ঠিকে আছে গতিকে সেইটো আমাৰ ক্লাইমেটিক কণ্ডিশ্যনটোক ডিটাৰমাইন কৰিব দেন আমি পালো Then the second factor that we got is the Himalayas. Second factor to আমাৰ কি আছিল হিমালয়ান মাউণ্টেইনছ তো হিমালয়ান মাউণ্টেইনছে কি কৰিলে মনচুন উইণ্ডখিনি ধৰি ৰাখে প্লাছ লগতে কি হৈছে চাইবেৰিয়ান উইণ্ড আমাৰ ভিতৰৰ ফালে সোমাব নিদিয়ে গতিকে হিমালয় আমাৰ ক্লাইমেটিক কণ্ডিশ্যনটোৰ ওপৰত এটা ইম্পেক্ট পেলায় ডিষ্ট্ৰিবিউশ্যন অফ লেণ্ড এণ্ড ৱাটাৰ অলৰেডি ক'লো যে বেলেগকে হিটিং হয় তো বেলেগ ছিজনত তাৰ কি হৈছে ডিউ টু এয়াৰ প্ৰেছাৰ ডিফাৰেঞ্চিয়েল ইন এয়াৰ প্ৰেছাৰ উইণ্ডৰ ডিৰেকশ্যনটো চেঞ্জ হৈ থাকে গতিকে দিছ ইজ এনাডাৰ ফেক্টৰ ডিষ্ট্ৰিবিউশ্যন অফ লেণ্ড এণ্ড ৱাটাৰ পানী আৰু মাটিৰ ডিষ্ট্ৰিবিউশ্যন কেনেকৈ হৈছে ডিষ্টেঞ্চ ফ্ৰম দ্য চি অলৰেডি ক'লো যে সাগৰৰ ওচৰত থকা যিবোৰ ঠাই আছে তাতে কি হ'ব মডাৰেট টাইপ অফ কণ্ডিশ্যন পাম আৰু গোটেই বছৰটোৰে তাতে কি হ'ব এনুৱেল চেঞ্জ ইন টেম্পাৰেচাৰ বহুত কম থাকিব বাট যিবোৰ প্লেচ দূৰত আছে যেনেকুৱা দিল্লী হওক বা আগ্ৰা হওক বা কানপুৰ হওক এইবোৰ ঠাইত কি হ'ব এইবোৰ ঠাইত কিন্তু আমি ডিফাৰেঞ্চেছ ইন টেম্পাৰেচাৰ দেখা পাম এনুৱেল ডিফাৰেঞ্চেছ ইন টেম্পাৰেচাৰ দেখা পাম ঠাণ্ডাত বহুত ঠাণ্ডা হৈ যাব আৰু গৰমৰ সময়ত বহুত বেছি গৰম পৰিব ঠিক আছে দেন এল্টিটিউড অলৰেডি ক'লো আগ্ৰা আৰু দাৰ্জিলিং একেটা লেটিটিউড আছে কিন্তু এল্টিটিউড কি হৈছে দাৰ্জিলিং বহুত ওপৰত আছে আৰু আগ্ৰা বহুত চি লেভেলত মানে বহুত কম হেৰি ওপৰত আছে তাৰ এল্টিটিউডটো বহুত কম ইন কম্পেৰিজন টু দাৰ্জিলিং বহুত ওপৰত আছে গতিকে কি হয় দাৰ্জিলিঙত ঠাণ্ডা পৰে আৰু আগ্ৰাত কি হৈছে আগ্ৰাত আমি গৰম পাওঁ ৰিলিফ অলৰেডি ক'লো যে উইণ্ডৱাৰ্ড আৰু লিৱাৰ্ড ছাইডৰ কথা কৈছিলো যোনফালে উইণ্ডৱাৰ্ড এই ৰিজনখিনি তাতে কি হয় বহুত বেছিকে বৰষুণ দিয়ে ঠিকে আছে দেন উই কাম টু ৱেষ্টাৰ্ণ চাইক্লনিক ডিষ্টাৰবেন্সেছ এণ্ড ট্ৰপিকেল চাইক্লনছবোৰ কি হয় এই যেতিয়াই আমাৰ বে অফ বেংগল যেতিয়া গৰম হ'ব ধৰে তেতিয়া আমাৰ ইয়াতে ট্ৰপিকেল চাইক্লনছবোৰ আহে আমি শুনি থাকো উৰিষ্যাত ট্ৰপিকেল চাইক্লন আহি থকা যেতিয়া বে অফ বেংগল গৰম হ'ব বে অফ বেংগল গৰম হোৱাৰ লগে লগে চাইক্লনছবোৰ আহে আমাৰ ইয়াতে প্লাছ লগতে আমি পঢ়িলো কি ৱেষ্টাৰ্ণ চাইক্লনিক ডিষ্টাৰবেন্সেছ কি হয় এইবোৰ মেডিটেৰেনিয়ানৰ পৰা বতাহ লৈ গুচি আহে কোনে
ৱেষ্টাৰ্লি জেট ষ্ট্ৰীমে বতাহ লৈ গুচি আহে যেতিয়া আমাৰ ইয়াতে আহি সোমাই তেতিয়া কি হয় বহুত ঠাণ্ডা পেলায় গতিকে দিজ আৰ দ্য ফেক্টৰ্ছ দিজ আৰ দ্য ফেক্টৰ্ছ দেট ডিটাৰমাইনছ দ্য ক্লাইমেট অফ ইণ্ডিয়া অ'কে চ' আশা কৰোঁ ভিডিঅ'টো আপোনালোকক ভাল লাগিলে নেক্সট ক্লাছত আমি যাম আমাৰ ক্লাইমেট অফ ইণ্ডিয়াৰ বিষয়ে ডিছকাছ কৰিম আমি কেনেধৰণে কি কি ইম্পেক্ট কৰি আছে প্লাছ লগতে আমি তাৰ লগতে কি ডিছকাছ কৰিম মনচুন ডিছকাছ কৰিম গতিকে আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ